Hello friends, welcome back to my YouTube channel Health Tips Ikbal. পুনৰ এবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছো। বন্ধু বান্ধৱী সকল, আজি শকত হোৱা এটা ঔষধৰ বিষয়ে আলোচনা কৰিম। আপোনালোকে থাম্বনেল দেখি নিশ্চয় গম পাইছে, কম সময়ৰ ভিতৰত শকত হ'ব, বুক বাঢ়িব। কি ঔষধ আপোনালোকক স্ক্ৰীনত ধুনীয়াকৈ দেখুৱাইছো। গুড হেল্থ কেপচুল। বহুত ভিউৱাৰ্ছে ব্যৱহাৰ কৰিছে, কোনে কোনে ব্যৱহাৰ কৰিছে, কি উপকাৰ পাইছে আৰু কি কি সাইড এফেক্ট হৈছে কমেন্ট বক্সত জনাব। গুড হেল্থ কেপচুল বহুত ভিউৱাৰ্ছৰ ৰিকুৱেষ্টত আজি ভিডিঅ'টো বনাই আছো। গুড হেল্থ কেপচুল খালে কি কি উপকাৰ হ'ব, কেনেকুৱা খাব লাগে আৰু কি কি সাইড এফেক্ট হ'ব পাৰে, গোটেইখিনি মই বিতংভাৱে আলোচনা কৰিম। আপোনালোকে আৰম্ভণিৰ পৰা শেষলৈকে ভিডিঅ'টো চাব। মই সদায় সৎ আৰু ৰিয়েল কথাখিনি লৈ আহো আৰু ভাল ভাল কোম্পানীৰ ৰিভিউ দিওঁ। মই ইকবাল হুছেইন, কমিউনিটি মেডিকেল সাৰ্ভিস এণ্ড এসেনশিয়াল ডাক ট্ৰেইনাৰ। বন্ধুসকল, গুড হেল্থ কেপচুল কমপ্লিট আয়ুৰ্বেদিক কম্পোজিশনৰ হয় আৰু ডক্টৰ বিশ্বাস মেডিকেয়াৰ কোম্পানীয়ে বনাইছে আৰু এটা বটলত 50টা কেপচুল থাকে। তাৰ মূল্য হল 232 টকা আৰু যিকোনো ফাৰ্মাসীত চহৰত হওক, গাঁৱত হওক, টাউনত হওক সহজে পাই যাব, অনলাইনত সহজে পাই যাব। গুড হেল্থ কেপচুলৰ ওপৰত কোম্পানীয়ে লিখিছে সেফ আয়ুৰ্বেদিক মেডিসিন, কোনো পাৰ্শ্ব প্ৰতিক্ৰিয়া নাই। গুড হেল্থ কেপচুল খালে একেবাৰে কম দিনৰ ভিতৰত 1 মাহ বা 1.5 মাহৰ ভিতৰত 5 পৰা 10 কেজি ওজন বাঢ়িব। কোম্পানীয়ে লিখিছে এই কেপচুলটো খোৱাৰ পিছত মাংসপেশীবিলাক ডেভেলপড হ'ব, অৰ্থাৎ বৃদ্ধি হ'ব, শৰীৰ সুস্থ থাকিব, বুক বঢ়াই দিব, শৰীৰত তেজৰ পৰিমাণ বৃদ্ধি কৰিব আৰু যিসকলৰ বুক নালাগে, খোৱাৰ ৰুচি নাই, সেইসকলে এই ঔষধটো খালে খোৱাৰ ৰুচি বাঢ়ি যাব, বুক সঘনাই লাগিব। ডেইলি 3 বাৰ 4 বাৰ 5 বাৰ খাব। যেতিয়া 3 বাৰ 4 বাৰ 5 বাৰ খাদ্যবস্তু খাব, তেতিয়া নিশ্চয় শকত হ'ব, স্বাস্থ্য বাঢ়িব। আৰু লিখিছে এই ঔষধটো খালে যদি লিভাৰৰ কোনো সমস্যা থাকে তেনেহলে লিভাৰ সুস্থ কৰিব, লিভাৰ ভাল কৰিব। এই ঔষধটো খোৱাৰ পিছত টোপনি ভালকৈ হ'ব। বন্ধু বান্ধৱীসকল, এই ঔষধটো কোম্পানীয়ে লিখিছে এজ ডিৰেক্টেড বাই দি ফিজিচিয়ান। কোনোবাই এই কেপচুল ডেইলি এটা কৰি খাই আছে, কোনোবাই ডেইলি 2টা কৰি খাই আছে, 1 মাহ 1.5 মাহ বা 2 মাহ। এই ঔষধটো খোৱাৰ পিছত কোম্পানীয়ে লিখিছে কোনো সাইড এফেক্ট নহয়। কিন্তু মই প্ৰেক্টিস কৰো, বহুত পেশেন্ট মোৰ ওচৰত আহিছে এই ঔষধটো খোৱাৰ পিছত বিভিন্ন ধৰণৰ সাইড এফেক্ট দেখা দিছে। কি কি সাইড এফেক্ট দেখা দিছে মই কৈ আছো। তাৰ আগতে ৰিকুৱেষ্ট কৰিছো, যদি মোৰ চেনেল সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰিব আৰু বেল বটন প্ৰেছ কৰি ৰাখিব। তেতিয়াহলে ঔষধৰ বিষয়ে আৰু বেমাৰৰ বিষয়ে সৎ কথাখিনি মোৰ চেনেলৰ পৰা পাব। গুড হেল্থ কেপচুল খোৱাৰ পিছত খোৱাৰ ৰুচি বাঢ়িছে, শকত হৈছে, 5 কেজিৰ পৰা 8 কেজি 10 কেজি লৈকে 1.5 মাহৰ ভিতৰত বাঢ়িছে। কিন্তু শৰীৰত এলাৰ্জি হৈছে, বহুতৰ শৰীৰত খজুৱতি ষ্টাৰ্ট হৈছে, বহুতৰ এনেকুৱা হৈছে যেতিয়া এই ঔষধটো খোৱা বন্ধ কৰি দিছে তেতিয়া আগৰ নিচিনা ক্ষীণ হ'ব ধৰিছে, পেটৰ গণ্ডগোল হোৱাৰ দেখা গৈছে, টোপনি নাইকিয়া হৈছে, মূৰৰ বিষ ষ্টাৰ্ট হৈছে আৰু কোনোবা এনেকুৱা হৈছে ডেইলি 2 বাৰ 3 বাৰ 4 বাৰ পায়খানা হয়, কোনোবা পায়খানা 2 দিন 3 দিন পিছে পিছে হৈছে। এনেকুৱা বহুত পাৰ্শ্ব প্ৰতিক্ৰিয়া দেখা দিছে। গুড হেল্থ হোৱাৰ পিছত বহুতৰ এনেকুৱা হৈছে শৰীৰত গুটি গুটি ওলাইছে আৰু সেই গুটিবিলাকত খজুৱাই আছে আৰু লাহে লাহে স্বাস্থ্য কমি গৈছে। গুড হেল্থ হোৱাৰ পিছত বহুতৰ এনেকুৱা হৈছে মাংস যত বেছি আছে, শোল্ডাৰৰ দুইফালে, হাতৰ তলপেটত বা জাংগিয়াৰ দুই সাইডে ভৰিবিলাকত ষ্ট্ৰেচ মাৰ্ক হৈছে। আপোনালোকক মই স্ক্ৰীনত ধুনীয়াকৈ দেখুৱাইছো। ডেলিভাৰীৰ পিছত এজনী মহিলা তলপেটত যেনেকুৱা ষ্ট্ৰেচ মাৰ্ক হয় তেনেকুৱা বহুত মানুহৰ হৈছে। তাৰ কাৰণটো হল কম সময়ৰ ভিতৰত মাংসপেশীবিলাক বৃদ্ধি পাইছে আৰু সেই ঠাইত
এনেকৈ বগা দাগ হৈ গৈছে কাৰণ মাংসটো মেলি গৈছে যেতিয়া আকৌ খোৱা বন্ধ কৰি দিছে স্বাস্থ্য লাহে লাহে কমি গৈছে আৰু তাত এনেকৈ দাগ হৈ গৈছে বগা দাগ কোনোবাৰ কুলা দাগ কোনোবাৰ এনেকুৱা হৈছে শৰীৰৰ ছাল শুকান শুকান লাগিছে কোনোবাৰ ডাঠ হৈ গৈছে বন্ধু বান্ধৱীসকল এই ঔষধটো খোৱাৰ পিছত বহুতৰ পেটৰ সমস্যাও বাঢ়িছে এই ঔষধটো খোৱাৰ পিছত বহুতৰ পেচাবৰ সমস্যাও দেখা দিছে গুড হেলথ হোৱাৰ আগতে এজন আয়ুৰ্বেদিক চিকিৎসকৰ পৰামৰ্শ কৰি খাব নিজে নিজে কেতিয়াও নাখাব আৰু ভিউৱাৰ্ছসকলক মই ৰিকুৱেষ্ট কৰিছো প্লিজ আপোনালোকে এই ভিডিঅ'টো বেছি বেছিকৈ আপোনালোকৰ বন্ধু বান্ধৱসকললৈ আপোনালোকৰ লগৰীয়াসকললৈ আপোনালোকৰ পৰিয়ালৰ সদস্যসকললৈ শ্বেয়াৰ কৰক যাতে গুড হেলথ কেপচুলৰ সাইড ইফেক্ট সম্পৰ্কে সকলোৱে জানিব পাৰে আৰু বুজিব পাৰে গুড হেলথ কেপচুলৰ ৰিভিউ এইখিনি আশা কৰো আপোনালোকে গুড হেলথ কেপচুলৰ বিষয়ে সকলো কথা বুজি পাইছে যদি মোৰ ভিডিঅ' ভাল লাগে প্লিজ আকৌ ৰিকুৱেষ্ট কৰিছো লাইক কৰিব কমেন্ট কৰিব আৰু শ্বেয়াৰ কৰিব আৰু যদি নতুন হয় প্লিজ সাবস্ক্ৰাইব কৰিব আৰু বেল বটন প্ৰেছ কৰি ৰাখিব তেতিয়াহ'লে নতুন ভিডিঅ' আপলোড কৰিলে সোনকালে পাই যাব সকলো ভালে থাকক ধন্যবাদ